হেল্ল' বন্ধুসকল, প্ৰেচিডেন্সি ইনফলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি যাৰ বিষয়ে আলোচনা কৰিম, আমাৰ দেশৰ এইজন মহানায়কৰ বিষয়ে দেশবাসীৰ মনত অনেক প্ৰশ্ন আছে। এওঁৰ বিষয়ে সকলো তথ্য এতিয়াও আমাৰ মাজত নাই। যেনে কেনেকৈ সুভাষ চন্দ্ৰ বোস এই দেশৰ মহানায়ক হ'ল, সুভাষ চন্দ্ৰ বোসৰ মৃত্যু বিমান দুৰ্ঘটনাত হৈছিল নে নাই, ভাৰতৰ স্বাধীনতাত সুভাষ চন্দ্ৰ বোসৰ অৱদান কি, কিয় নেতাজীক ইংৰাজে ভয় কৰিছিল, কিয় জাৰ্মানী, ৰাছিয়া, জাপানৰ দৰে দেশে বোসক সন্মান কৰে। এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ আজি আমাৰ এই ভিডিঅ'টোত দিবলৈ আমি চেষ্টা কৰিছোঁ। আপোনালোকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। নেতাজীৰ জন্ম 1897 চনৰ জানুৱাৰী মাহৰ 23 তাৰিখে উৰিষ্যাৰ কটকত হৈছিল। স্কুলীয়া শিক্ষা তেওঁ ইউৰোপীয়ান স্কুল কটকৰ পৰা কৰিছিল আৰু সৰুৰ পৰাই তেওঁ বহুত মেধাৱী আছিল আৰু সেইবাবে তেওঁ মেট্ৰিক পৰীক্ষাত ছেকেণ্ড ৰেংক পাইছিল। আৰু তাৰ পিছত তেওঁ প্ৰেচিডেন্সি কলেজত এডমিশ্যন লয়। প্ৰেচিডেন্সি কলেজত পঢ়ি থাকোঁতে তেওঁক এবাৰ এক্সপেল কৰি দিয়া হয়, কাৰণ তেওঁ সৰুৰ পৰাই এজন নেশ্যনেলিষ্ট এক্টিভিষ্ট আছিল। সুভাষ চন্দ্ৰ বোসে 1920 চনত ইণ্ডিয়ান চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনত 4th পজিশ্যন পাই কোৱালিফাই কৰিছিল। কিন্তু 1921 চনতে তেওঁ চিভিল ছাৰ্ভিচৰ পৰা ৰিজাইন দি স্বাধীনতা আন্দোলনৰ ৰাস্তাত আগবাঢ়ি গৈছিল আৰু কংগ্ৰেছৰ মেম্বাৰ হৈ গৈছিল। নেতাজীৰ পলিটিকেল গুৰু আছিল চিত্তৰঞ্জন দাস। সৰুৰে পৰাই নেতাজীৰ ৰেবেলিয়ান এটিটিউড ডেভেলপ হৈ গৈছিল। তেওঁ য'তেই ইংৰাজৰ অত্যাচাৰ দেখিছিল, ইংৰাজক তেওঁলোকৰ ভাষাৰে প্ৰত্যুত্তৰ দিছিল। গান্ধীজী আৰু নেতাজীৰ মাজত এইটোৱে অন্তৰ আছিল। গান্ধীজীয়ে অহিংসাৰ পথেৰে স্বাধীনতা বিচাৰিছিল আৰু নেতাজীয়ে হিংসা বা অহিংসা যিকোনো উপায়েৰে স্বাধীনতা বিচাৰিছিল। আৰু সেইবাবেই তেওঁ জাৰ্মানী আৰু জাপানৰ ওচৰ চাপিছিল। যেতিয়া 1928 চনত মতিলাল নেহৰুৰ ৰিপৰ্ট আহে, তেতিয়া জৱাহৰলাল নেহৰু লগতে সুভাষ চন্দ্ৰ বোসেও ডমিনেশ্যন ষ্টেটাছৰ বিৰোধ কৰিছিল আৰু দুয়োজন লগ হৈ ইণ্ডিপেণ্ডেন্স অফ ইণ্ডিয়া লীগৰ স্থাপনা কৰে। 1938 চনত হৰিপুৰা ছেছনত নেতাজী কংগ্ৰেছৰ প্ৰেছিডেণ্ট হয় আৰু এই সময়তে নেহৰুৰ অধ্যক্ষতাত নেশ্যনেল প্লেনিং কমিটিৰ স্থাপনা হয়। ইয়াৰ পিছত কংগ্ৰেছৰ আগৰটো ছেছন ত্ৰিপুৰাত হয়। নেতাজী এবাৰ আকৌ কংগ্ৰেছৰ প্ৰেছিডেণ্ট ইলেকশ্যনত থিয় হয় আৰু এইবাৰ তেওঁৰ এগেইনষ্টত গান্ধীজীৰ কেণ্ডিডেট পট্টাভি সীতাৰামায়া থিয় হয়। নেতাজী এই ইলেকশ্যনত জিকি যায়, কিন্তু গান্ধীজীয়ে তেওঁৰ লগত কাম কৰিবলৈ মানা কৰি দিয়ে, কাৰণ দুয়োজনৰে পলিটিকেল আৰু ইকনমিক আইডিঅ'লজি বেলেগ বেলেগ আছিল। ইকনমিক ফ্ৰণ্টত য'ত গান্ধীজীয়ে ট্ৰাষ্টিশ্বিপ থিয়ৰীত বিশ্বাস কৰিছিল, আনফালে নেতাজীয়ে ছ'চিয়েলিজমক ফেভাৰ কৰিছিল। এফালে গান্ধীজীয়ে নন ভায়লেন্সত বিশ্বাস কৰিছিল, আনফালে নেতাজীয়ে দেশৰ স্বাধীনতাৰ কাৰণে যিকোনো সীমা অতিক্ৰম কৰিবলৈ তৎপৰ আছিল। আৰু এইবোৰ মনোমালিন্যৰ কাৰণে নেতাজীয়ে কংগ্ৰেছৰ প্ৰেছিডেণ্ট পজিশ্যনৰ পৰা ৰিজাইন কৰি দিয়ে। আৰু 1939 চনত নেতাজীয়ে নিজৰ পাৰ্টি ফৰৱাৰ্ড ব্লকৰ স্থাপনা কৰে। যেতিয়া ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ষ্টাৰ্ট হৈছিল, নেতাজীয়ে বিচাৰিছিল কংগ্ৰেছে এই সুযোগ লৈ ইংৰাজৰ বিৰুদ্ধে এটা ডাঙৰ আন্দোলন ষ্টাৰ্ট কৰি দিব লাগে, কিন্তু কংগ্ৰেছে নেতাজীৰ এই মতত সহমত হোৱা নাছিল। সেইবাবে নেতাজীয়ে কংগ্ৰেছৰ বাহিৰত থাকিয়েই আন্দোলন আৰম্ভ কৰিবলৈ প্ৰচেষ্টা কৰে। 1940 চনত ৰামগড়ত ফৰৱাৰ্ড ব্লক আৰু কিষাণ সভাৰ সহযোগেৰে এটা এণ্টি কম্প্ৰমাইজ কনফাৰেন্স অৰ্গেনাইজ কৰা হয় আৰু ইয়াত তেওঁলোকে সিদ্ধান্ত লয় যে 6 এপ্ৰিলত বিশ্বজুৰি সংগ্ৰাম আৰম্ভ কৰা হ'ব আৰু লগতে মানুহ, টকা পইচা বা বস্তু যিকোনো প্ৰকাৰে ইম্পেৰিয়েলিষ্ট যুদ্ধত ইউজ কৰাৰ বিৰোধ কৰা হ'ব। আৰু প্লেনৰ অনুসৰি 6 এপ্ৰিলত লঞ্চ হোৱা সংগ্ৰামত মানুহে হিলদোল ভাঙি যোগদান কৰে আৰু ইয়াৰ পিছত জুলাই মাহত কলকাতাত এটা সত্যাগ্ৰহ আন্দোলন কৰিবলৈ মন মেলে। আৰু এই সত্যাগ্ৰহ আন্দোলন হোলৱেল মনুমেণ্ট আঁতৰাবলৈ কৰাৰ কথা আছিল, কিন্তু ইয়াৰ আগতেই ব্ৰিটিছ গভৰ্ণমেণ্টে নেতাজীক এৰেষ্ট কৰি লয় আৰু জেইলতে নেতাজীয়ে হাংগাৰ ষ্ট্ৰাইক আৰম্ভ কৰি দিয়ে আৰু যাৰ বাবে 1940 চনত ব্ৰিটিছে নেতাজীক গৃহবন্দী কৰি থয়। কিন্তু 17 জানুৱাৰী 1941 চনত নেতাজীয়ে এজন পাঠানৰ ভেষ ধৰি হাউচ এৰেষ্টৰ পৰা পলায়ন কৰে আৰু নিজৰ ভতিজা চিচিৰৰ সহায়ত 26 জানুৱাৰী 1941 চনত পেছাৱাৰত পায়গৈ আৰু তাৰ পৰা আফগানিস্তান হৈ ৰাছিয়ালৈ যায় আৰু স্বাধীনতাৰ বাবে ৰাছিয়াৰ পৰা সহায় বিচাৰে। কিন্তু জুন 1941 চনত ৰাছিয়াই ৱৰ্ল্ড ৱাৰত এলাইড পাৱাৰক জইন কৰে
মানে ৰাছিয়া নিজে ব্ৰিটেনৰ লগত লগ লাগি যুদ্ধ কৰিছিল। এই কথাতে নেতাজী নিৰাশ হৈ তাৰ পৰা জাৰ্মানীলৈ প্ৰস্থান কৰে। জাৰ্মানীত নেতাজীয়ে নিজৰ নাম অৰ্লেণ্ডো মৰ্যাদা ৰাখে। জাৰ্মানী আৰু ইটালীৰ দ্বাৰা বন্দী কৰি থোৱা ভাৰতীয় মূলৰ যুদ্ধবন্দীসকলক লৈ নেতাজীয়ে আৰ্মি ফৰ্ম কৰে, যাৰ নাম থয় ফ্ৰী ইণ্ডিয়া লিজিয়ন। আৰু জাৰ্মানীৰ মানুহেই সুভাষ চন্দ্ৰ বসক প্ৰথমে নেতাজী নাম দিয়ে। আৰু ইয়াৰে ফ্ৰী ইণ্ডিয়া চেণ্টাৰত নেতাজীয়ে জয় হিন্দৰ শ্লোগান প্ৰথমবাৰৰ বাবে দিয়ে। জানুৱাৰী 1942 বাৰ্লিন ৰেডিঅ'ৰ পৰা নেতাজীয়ে ৰেগুলাৰ ব্ৰডকাষ্টিং আৰম্ভ কৰে আৰু ইয়াক আজাদ হিন্দ ৰেডিঅ' নাম দিয়া হয়। মে 1942 নেতাজীয়ে হিটলাৰক লগ ধৰে আৰু এই মিটিঙৰ পিছত নেতাজীৰ জাৰ্মানীৰ ইণ্টেনশ্যনৰ ওপৰতো ডাউট হয় আৰু ইয়াৰ পিছত নেতাজীয়ে হিটলাৰৰ ৰেচিষ্ট ভিৰো বিৰোধ কৰে। তেওঁ অনুভৱ কৰে যে ইণ্ডিয়াৰ স্বাধীনতাৰ বাবে জাৰ্মানীৰ সহায়ে কাম নকৰিব আৰু সেইবাবেই ফেব্ৰুৱাৰী 1942 চনত ছাবমেৰিনেৰে জাপান পায়গৈ আৰু তাৰ পৰা ছিংগাপুৰলৈ আহে। ছিংগাপুৰৰ পৰা নেতাজীয়ে ৰাজবিহাৰী বোছৰ পৰা ইণ্ডিয়ান ইণ্ডিপেণ্ডেণ্ট মুভমেণ্টৰ কমাণ্ড নিজৰ হাতত লয়। এয়া আছিল ইণ্ডিয়ান নেশ্যনেল আৰ্মীৰ ছেকেণ্ড ফেজ। ইয়াৰ আগতে আমি ফাৰ্ষ্ট ফেজ অফ ইণ্ডিয়ান নেশ্যনেল আৰ্মীৰ বিষয়ে জনা অলপ প্ৰয়োজন আছে। ফ্ৰেণ্ড, ইণ্ডিয়ান প্ৰিজনাৰ্ছ অফ ৱাৰক লৈ আৰ্মী বনোৱাৰ প্লেনিং অৰিজিনেলি মোহন সিঙৰ আছিল। তেওঁ ব্ৰিটিছ ইণ্ডিয়ান আৰ্মীৰ অফিচাৰ আছিল। মোহন সিঙে মালায়াৰ ৰিট্ৰিটিং ব্ৰিটিছ আৰ্মীক জইন নকৰাৰ সিদ্ধান্ত লৈছিল আৰু পিছত তেওঁ জাপানীছৰ পৰা হেল্প লৈছিল। আমি জানো যে ৱৰ্ল্ড ৱাৰ টুত ব্ৰিটেইন, USA আৰু ৰাছিয়াই একগোট হৈ জাৰ্মানী আৰু জাপানৰ বিৰুদ্ধে যুদ্ধ কৰিছিল। জাপানে যুদ্ধত আগবাঢ়ি ছাউথ ইষ্ট এছিয়াৰ ব্ৰিটেইন আৰু তেওঁলোকৰ এলাইজক হৰুৱাইছিল আৰু ব্ৰিটিছ ইণ্ডিয়ান আৰ্মীক প্ৰিজনাৰ্ছ অফ ৱাৰ বনাই দিছিল। মোহন সিঙৰ দ্বাৰা হেল্প বিচৰাৰ বাবে জাপানে সকলো POW মানে প্ৰিজনাৰ্ছ অফ ৱাৰক মোহন সিঙৰ হাতত গতাই দিছিল। মোহন সিঙে তেওঁলোকক ইণ্ডিয়ান নেশ্যনেল আৰ্মী মানে INA নিযুক্তি দিয়াৰ চেষ্টা কৰে আৰু বৃহৎ সংখ্যাত POWয়ে আৰ্মীত জইন কৰাত আগবাঢ়ি আহে। ছেপ্টেম্বৰ 1942 16,000 সৈন্যৰ সহায়ত INAৰ ফাৰ্ষ্ট ফেজ আৰ্মী প্ৰস্তুত হৈ যায়। কিন্তু জাপানে মোহন সিঙক ইমান ডাঙৰ আৰ্মী দিব বিচৰা নাছিল। লগতে মোহন সিঙৰ লগত জাপানীজ আইডিঅ'লজিও বেলেগ আছিল আৰু সেইবাবে জাপানীছে ডিচেম্বৰ 1942 মোহন সিঙক নিজৰ কাষ্টডিত লয় আৰু ইয়াৰ লগতে INAৰ ফাৰ্ষ্ট ফেজ সমাপ্ত হয়। এতিয়া আমি কথা পাতিম ছেকেণ্ড ফেজ অফ INAৰ, যাৰ আৰম্ভ নেতাজী ছিংগাপুৰ যোৱাৰ পিছত হয়। 25 আগষ্টত নেতাজী INAৰ সুপ্ৰিম কমাণ্ডাৰ হয়। মালায়াতে নেতাজীয়ে তুম মুঝে খুন দো মে তুঝে আজাদী দুংগাৰ পপুলাৰ শ্লোগান দিয়ে। নেতাজীৰ পপুলাৰিটি ইমানেই বেছি আছিল যে অকল POWছেই নহয়, ছাউথ ইষ্ট এছিয়াত থকা ইণ্ডিয়ান অৰিজিনৰ মানুহবোৰেও INAত জইন কৰিবলৈ আগবাঢ়ি আহে। 12 অক্টোবৰ 1943 চনত নেতাজীয়ে ছিংগাপুৰতে এ প্ৰভিজনেল গভৰ্ণমেণ্ট ফৰ ফ্ৰী ইণ্ডিয়াৰ গঠন কৰে, য'ত H.C. চেটাৰ্জীক ফাইনেন্স ডিপাৰ্টমেণ্ট, MAIRক ব্ৰডকাষ্টিং আৰু লক্ষ্মী স্বামীনাথনক ওমেন ডিপাৰ্টমেণ্ট দিয়ে। আৰু এই প্ৰভিজনেল গভৰ্ণমেণ্টে USA আৰু ব্ৰিটেইনৰ বিৰুদ্ধে ৱাৰ ডিক্লেয়াৰ কৰি দিয়ে আৰু এক্সিছ পাৱাৰৰ দ্বাৰা ইয়াক চিনাক্ত কৰা হয়। 6 নৱেম্বৰ 1943 চনত জাপানীজ আৰ্মীয়ে আন্দামান আৰু নিকোবৰ আইলেণ্ডক INAৰ হাতত গতাই দিয়ে আৰু নেতাজীয়ে ইয়াৰ নাম সলনি কৰি শ্বহীদ আৰু স্বৰাজদ্বীপ নাম দিয়ে। INAত আৰু অধিক আৰ্মী নিযুক্ত কৰা হ'ল আৰু লগতে ফাণ্ড কালেকশ্যনো আৰম্ভ কৰি দিয়া হয়। ৰাণী ঝাঁচী ৰেজিমেণ্ট নামেৰে এটা মহিলা ৰেজিমেণ্টো গঠন কৰা হয়। জানুৱাৰী 1944 INAৰ হেডকোৱাৰ্টাৰ ৰেংগুনত শ্বিফ্ট কৰি দিয়া হয় আৰু ইয়াৰ পৰা আৰ্মীয়ে ভাৰতলৈ মাৰ্চ কৰে আৰু তেওঁলোকৰ শ্লোগান আছিল চলো দিল্লী। শ্বাহনৱাজৰ কমাণ্ডত INAৰ এটা আৰ্মী বেটেলিয়ন জাপানীজ আৰ্মীৰ লগত ইণ্ডো বাৰ্মা ফ্ৰণ্টত পঠাই দিয়া হয় আৰু তেওঁলোকে ইম্ফল কেম্পেইনত সহযোগ কৰে। ইয়াৰ পিছত 18 মাৰ্চ 1944 চনত INA বৰ্মা বৰ্ডাৰ পাৰ হৈ ভাৰতীয় ভূমিত ভৰি থয়। ইয়াৰ পৰা INAৰ ইউনিট কহিমা আৰু ইম্ফলৰ ফালে আগবাঢ়ে। 14 এপ্ৰিলত INAৰ বাহাদুৰ গ্ৰুপৰ কৰ্ণেল মালিকে মণিপুৰৰ মৈৰাঙত প্ৰথমবাৰৰ বাবে INAৰ ফ্লেগ হোষ্ট কৰে।
তিনি মাহলৈকে মালিকে মৈৰাঙত আৰ্মি এডমিনিষ্ট্ৰেশ্যনৰ ডিউটি কৰে, কিন্তু ইয়াৰ পিছত ডাঙৰ সংখ্যাত এলাইড ফ'ৰ্চ ইয়ালৈ আহিবলৈ ধৰে আৰু আইনেৰ লগত যুদ্ধ কৰি মৈৰাং নিজৰ হাতলৈ আনে। 18 জুলাই 1945ত আইনেৰ সকলো ব্ৰিগেডে উইড্ৰল কৰা আৰম্ভ কৰি দিয়ে, কাৰণ আৰ্মছ, এমুনেশ্যন আৰু খাদ্যৰ ছাপ্লাই লাহে লাহে বন্ধ হ'বলৈ ধৰে। ইয়াৰ পিছত 15 আগষ্ট 1945ত জাপানে ছাৰেণ্ডাৰ কৰি দিয়ে আৰু জাপানে ছাৰেণ্ডাৰ কৰাৰ লগে লগে আইনেও শক্তিবিহীন হৈ যায় আৰু ইয়াৰ লগতে আইনেৰ ভাৰত স্বাধীনৰ এক সুন্দৰ সপোন ভাঙি যায়। এই সময়ত নেতাজীয়ে এক অল্টাৰনেট ৰাস্তা বিচাৰি ভিয়েটনামৰ পৰা ফ্লাইটেৰে মস্কো যাব বিচাৰিছিল। হিৰোশ্বিমা আৰু নাগাচাকিত এটম বম পেলোৱাৰ পিছত ৱৰ্ল্ড ৱাৰ II প্ৰায় সমাপ্ত হৈ গৈছিল। খবৰ এনেকুৱা আহিল যে ভিয়েটনামৰ পৰা মস্কো যাওঁতে টাইৱানৰ ওচৰত নেতাজীৰ বিমান দুৰ্ঘটনাত মৃত্যু হয়। এই বিমান দুৰ্ঘটনাৰ খবৰটোতো বহুত ডাঙৰ কণ্ট্ৰভাৰ্চি আছিল। ভাৰতত 1955 চনত শ্বাহনৱাজ কমিশ্যন আৰু 1970 চনত খোছলা কমিশ্যনে নেতাজীৰ বিমান দুৰ্ঘটনাত মৃত্যু হোৱাটো সঁচা বুলি ক'লে, কিন্তু 1999 চনত মুখাৰ্জী কমিশ্যনে ক'লে নেতাজীৰ মৃত্যু বিমান দুৰ্ঘটনাত হোৱা নাছিল। আগতে দিয়া সকলোবোৰ ৰিপৰ্ট মিছা আৰু সকলো ইম্পৰ্টেণ্ট তথ্য লুকাই দিয়া হৈছে বুলি ৰিপৰ্ট দিয়ে। তেওঁলোকে কয় যে 1945 চনত টাইপেৰ বিমানবন্দৰৰ ওচৰত কোনো ধৰণৰ বিমান দুৰ্ঘটনা হোৱাই নাছিল। ইংৰাজে আইনেৰ বাকীবোৰ লিডাৰ যেনে শ্বাহনৱাজ হুছেইন, গুৰবক্স সিং ঢিল্লো আৰু PK চেহগলক এৰেষ্ট কৰে। তেওঁলোকক বহুত অত্যাচাৰ কৰা হয়, কিন্তু তেওঁলোকে প্ৰাউডেৰে কয় যে আমি আইনেত যোগদান কৰি দেশৰ স্বাধীনতাৰ বাবেহে যুদ্ধ কৰিছিলোঁ। আৰু এই খবৰ গোটেই ভাৰতত বিয়পিবলৈ আৰম্ভ হয়। লাহে লাহে ৰয়েল আৰ্মি, ৰয়েল নেভিত কাম কৰা ভাৰতীয়সকলে বিদ্ৰোহ আৰম্ভ কৰে আৰু অৱশেষত ৰয়েল এয়াৰ ফ'ৰ্চতো বিদ্ৰোহ আৰম্ভ হয়। সেই সময়ত ব্ৰিটিছ আৰ্মিত মাত্ৰ 20,000 ইংৰাজ সৈন্য আছিল, বাকী 2.5 লাখ ভাৰতীয় মূলৰ সৈন্য আছিল। এই সৈন্য বিদ্ৰোহৰ ভাৰতৰ স্বাধীনতাত এক অমূল্য অৱদান আছে। স্বাধীনতাৰ পিছত যেতিয়া 1955 চনত ব্ৰিটেইনৰ পূৰ্ব প্ৰধানমন্ত্ৰী ক্লিমেণ্ট এটলি ভাৰতলৈ আহে, তেওঁক প্ৰশ্ন কৰোঁতে কয়, প্ৰধানকৈ ভাৰতীয় সৈন্য বিদ্ৰোহৰ কাৰণে আমি ইয়াৰ পৰা যাবলৈ বাধ্য হৈছিলোঁ। ফ্ৰেণ্ড, আমাৰ এই ভিডিঅ'টো কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু লগতে যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।